আত্মসহায়ক গোটত জড়িত হৈ আত্মনিৰ্ভৰশীল হোৱা মহিলাক সম্বৰ্ধনা জনালে ভাৰতীয় ষ্টেট বেংক মৰাণ শাখাই। ভাৰতীয় ষ্টেট বেংক মৰাণ শাখাৰ উদ্যোগত মোৰ বেংক মোৰ আত্মসহায়ক গোট শীৰ্ষক কাৰ্যসূচী সম্পন্ন। আত্মসহায়ক গোটত জড়িত হৈ আত্মনিৰ্ভৰশীল হৈ সমাজলৈ অৱদান আগবঢ়াই অহা মহিলাসকলক উৎসাহ প্ৰদান কৰাৰ উদ্দেশ্যে ভাৰতীয় ষ্টেট বেংক মৰাণ শাখাৰ উদ্যোগত তথা ভাৰতীয় ষ্টেট বেংকৰ তিলৈ আৰু খোৱাং শাখাৰ সহযোগত আজি তিলৈ নগৰ গ্ৰাম্য প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'ল মোৰ বেংক মোৰ আত্মসহায়ক গোট শীৰ্ষক কাৰ্যসূচী। আত্মনিৰ্ভৰশীলতাৰ নিদৰ্শন দেখুওৱাত আত্মসহায়ক গোটবোৰৰ ভূমিকা সমাজত অভূতপূৰ্ব। আত্মসহায়ক গোটসমূহক উৎসাহিত কৰাৰ উদ্দেশ্যে অনুষ্ঠিত অনুষ্ঠানটিত ভাৰতীয় ষ্টেট বেংকৰ মৰাণ শাখাৰ মুখ্য প্ৰবন্ধক স্মিতা ভৌমিক, তিলৈ শাখাৰ শাখা প্ৰবন্ধক জ্ঞানদীপ কোচ, খোৱাং শাখাৰ শাখা প্ৰবন্ধক শৰ্মিষ্ঠা দাস উপস্থিত থাকে। অনুষ্ঠানটিত আমন্ত্ৰিত অতিথি হিচাপে উপস্থিত থাকে ভাৰতীয় ষ্টেট বেংকৰ ডিব্ৰুগড় প্ৰশাসনিক কাৰ্যালয়ৰ উপ মহাপ্ৰবন্ধক আফতাব আহমেদ মালিক, ভাৰতীয় ষ্টেট বেংকৰ ক্ষেত্ৰীয় বাণিজ্য কাৰ্যালয় ডিব্ৰুগড় সহকাৰী মহাপ্ৰবন্ধক নীৰজ শ্বাহ, পলাশ হাজৰিকা, খণ্ড উন্নয়ন বিষয়া খোৱাং কমলাকান্ত গোৱালা, জিলা প্ৰকল্প প্ৰবন্ধক, ডিব্ৰুগড় অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান, প্ৰশান্ত দত্ত অধ্যক্ষ মৰাণ জুনিয়ৰ কলেজ, অমিত দে মুখ্য প্ৰবন্ধক প্ৰশাসনিক কাৰ্যালয় ডিব্ৰুগড়, ভাৰতীয় ষ্টেট বেংকৰ মৰাণ শাখাৰ জ্যেষ্ঠ সহায়ক পাৰ্থপ্ৰতিম ফুকনে আগধৰা অনুষ্ঠানটিত আত্মসহায়ক গোটত জড়িত হৈ আত্মনিৰ্ভৰশীল হোৱাৰ শতাধিক মহিলাক সম্বৰ্ধনা জনোৱাৰ লগতে বেংকৰ তৰফৰ পৰা লাভ কৰা ঋণ চেক প্ৰদান কৰে বেংকৰ কৰ্তৃপক্ষই। ভাৰতীয় ষ্টেট বেংকৰ মৰাণ শাখাৰ মুখ্য প্ৰবন্ধক স্মিতা ভৌমিকে এই অনুষ্ঠানত অংশ লৈ সাংবাদিকৰ আগত কয়, আত্মসহায়ক গোটবোৰত থকা মহিলাসকলে ভাৰতীয় অৰ্থনীতি তথা বিকাশত গাঁও অঞ্চলবোৰৰ পৰাই নিজৰ নিষ্ঠাৰে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। গোটবোৰে নিজৰ ঘৰখনৰ লগতে গাঁওখনক স্বাৱলম্বী হ'বলৈ অৰিহণা যোগাইছে। তেওঁ জনায় যে অনুষ্ঠানটোত বেংকে 72টা নতুন আত্মসহায়ক গোটক লোন বিতৰণ কৰাৰ লগতে 2-3 বছৰ পূৰ্বে গঠিত আত্মসহায়ক গোটবোৰক 3 লাখ টকালৈকে লোন মুকলি কৰে। ভাৰতীয় ষ্টেট বেংকৰ আঞ্চলিক বাণিজ্য কাৰ্যালয় ডিব্ৰুগড়ৰ সহকাৰী মহাপ্ৰবন্ধক নীৰজ শ্বাহে জনায় যে ভাৰতীয় ষ্টেট বেংকে আত্মসহায়ক গোটবোৰক সন্মানিত তথা উৎসাহ যোগোৱাৰ উদ্দেশ্যে এই অনুষ্ঠানটো আয়োজন কৰা হৈছে। বেংকৰ লগত আত্মসহায়ক গোটবোৰৰ এক এৰাব নোৱাৰা সম্পৰ্ক জড়িত হৈ আছে। আজি আমি ভাৰতীয় ষ্টেট বেংক মৰাণ শাখা, লগতে আমাৰ তিলৰ নগৰ আৰু খোৱাংঘাট শাখাও আছে, আমি ইয়াত একগোট হৈছোঁ আমাৰ আত্মসহায়ক গোটৰ বাইদেউসকলক সন্মান যাচিবলৈ। তেওঁলোকৰ অৱদান আমাৰ ভাৰতৰ অৰ্থনীতিৰ যিটো ডেভেলপমেণ্টত যথেষ্টখিনি অৱদান আছে। তেওঁলোকে নিজৰ পৰিয়ালৰ লগতে নিজৰ গাঁও অঞ্চলত দৰিদ্ৰ মানুহক সংস্থান দিবলৈ আৰু আমাৰ অসমৰ অৰ্থনীতি আৰু ভাৰতবৰ্ষৰ অৰ্থনীতি উন্নতি কৰিবৰ কাৰণে অতুলনীয় কাম কৰি গৈ আছে। সেই মানে কামখিনিকে আমি আজি ইয়াত সন্মান জনাব বিচাৰিছোঁ। তো সেইটো কাৰণে আমি ইয়াত নিমন্ত্ৰণ কৰি অনা যিসকল আত্মসহায়ক গোটৰ বাইদেউ আহিছে, তেওঁলোকৰ সভানেত্ৰী আৰু সম্পাদিকা, তেওঁলোকক আমি সন্মান জনাম। লগতে আমি যিসকল আত্মসহায়ক গোটে ইতিমধ্যেই প্ৰথম ভাগ লোন 1 লাখ টকা আৰু দ্বিতীয় ভাগ লোন 2 লাখ টকা লৈ পৰিশোধ কৰিছে, তেওঁলোকক আজি ইয়াত আমি তেওঁলোকৰ সম্পাদিকা আৰু সভানেত্ৰীক সন্মান জনাম। কাৰণ তেওঁলোকে বহুত ভাল কাম কৰিছে, নিজৰ কামৰ মাজতে লোনখিনি লৈ আকৌ বেংকক ঘূৰাই দিছে। এতিয়া বেংকে তেওঁলোকক 3 লাখ টকাকৈ লোন দিছে আৰু এনেদৰেই তেওঁলোকে 3 লাখ টকাৰ লোনটো ঘূৰাই দিলে বেংকে 4 লাখ 5 লাখ লাহেকৈ 20 লাখ টকালৈকে তেওঁলোকক ঋণ প্ৰদান কৰিব পাৰিব। চ' তেওঁলোকে নিজৰ সহায় কৰি নিজে একগোট হৈ কাম কৰি আজি তেওঁৰ ঘৰখন চলাইছে, সমাজৰো উন্নতি আৰু তেওঁলোকে চাকৰিও দিব পাৰিছে। তেওঁলোকৰ নিজৰ মানে যিটো অৰ্গেনাইজ যিটো বিজনেছ কৰি আছে সেই বিজনেছত আৰু মানুহক তেওঁলোকে ৰোজগাৰ প্ৰদান কৰিব পাৰিছে। এইটো অত্যন্ত ভাল কাম আৰু আমাৰ আজি কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ চবেই এই যিটো আমাৰ আত্মসহায়ক গোটক বহুত মানে সেইটো আগবঢ়াই ল'ব কাৰণে বহুতখিনি নতুন নতুন প্ৰজেক্ট আনিছে আৰু সেইটোৱে আমাৰ ভাৰতীয় ষ্টেট বেংক সদায় নাৰীৰ আগভাগ যিটো উন্নতিৰ বাবে সদায় আগভাগ লৈ আহিছে। সেই কামটোৱে আজি আমি ইয়াত
সবক জাইজক জনাব বিচাৰিছো আমি আত্মসহায়ক গুটৰ যে কোনো ধৰণৰ সমস্যা লোন ৰিলেটেডই হোক আৰু নতুন একাউণ্ট ৰিলেটেডই হোক সব বস্তু সহায় কৰিব কাৰণে আমি সদায় ভাৰতীয় ষ্টেট বেংক আগবাঢ়ি আহিম আৰু ভাৰতীয় ষ্টেট বেংক আত্মসহায়ক গুটৰ লগত এক হৈ আমাৰ দেশৰ উন্নতিত আৰু অৰ্থনৈতিক বিকাশত কাম কৰি যাব পাৰিম সেইটোৱে মই আশা ৰাখিছোঁ লগতে আজি আমি নতুন 73খন আত্মসহায়ক গোটক স্যাংশন লেটাৰ প্ৰদান কৰিম সেই স্যাংশন লেটাৰখিনি তেওঁলোকক দিয়াৰ লগতে তেওঁলোকৰ যাতে ব্যৱসায় উন্নতি হওক সেই ব্যৱসায়ৰ জড়িয়তে যাতে গাঁও অঞ্চলৰ তেওঁলোকে যিটো গাঁৱত থাকে গাঁও অঞ্চলে উন্নতি হওক আৰু সবৰ যে ডাঙৰ আমাৰ অসমখনৰ যাতে উন্নতি হওক ইয়াৰ জৰিয়তে সেইটোৱে আমি আশা ৰাখিছোঁ আৰু আমি জানে ভাৰতীয় ষ্টেট বেংক এনেদৰেই যেন ভৱিষ্যতেও সমাজৰ সেৱা কৰিব পাৰোঁ নাৰীসকলৰ সেৱাত নিয়োজিত হৈ থাকিব পাৰোঁ সেইটোৱে মই আশা ৰাখিছোঁ ধন্যবাদ।